আত্মকথা। জাৰৰ দিনত উৰণি টানি মোক ঢাকি জোনাকে হাঁহে বাৰে বাৰে, কল আৰু কণেঙৰ সপোন বাঢ়ে নদীৰ পাৰে পাৰে জীৱনৰ বাটে হাতে। পাহাৰৰ পৰা তিয়ক আহে লাহে লাহে, প্ৰেম আৰু উদাৰতা খোজে খোজে তিয়কৰ গান মোৰ কুঁহে কুঁহে। মই খেতিয়কৰে ল'ৰা, নাঙলৰ মুঠিত হাত থৈ হওঁ আপোন পাহৰা। পথাৰ মোৰ প্ৰিয়া, লুতুৰি পুতুৰি হওঁ মই পথাৰৰ বুকুত, মাটি মোৰ জীৱনৰ সাধনা। কেঁচা মাটিৰ গোন্ধত মই হওঁ মঘাই ঢুলীয়া, হালধীয়া গুলপীয়া সেউজীয়া মোৰ হিয়া, কবিতা ভেকুলী বিয়া। কজলা আৰু ৰঙা মোৰ শৈশৱৰ লগৰীয়া, মোৰ প্ৰেম কবিতা আচলতে মই গৰখীয়া। টিলিঙাৰ চাপৰিত ৰাধিকাৰ নুপুৰাৰ ৰুঞ্জুন শব্দ, সীমাৰেখা আলফুলীয়া মই হওঁ মতলীয়া। ভটকাকাৰ তত্বাৱধানত আৰম্ভ কৰিছিলোঁ নাঙলৰ গৱেষণা, ওঠত গুজিছিলোঁ ৰিমজিম নিচাৰ পিয়লা, সাজিছিলোঁ কেতেপা চিলাইছিলোঁ বাতুলি গুটিৰ মোনা, ধ্বনিত হৈছিল হিংসাৰ ধোঁৱা। আয়ে বেয়া পাইছিল, পিতায়ে দুখ কৰিছিল, যতনাই দিছিল কিতাপ আৰু ফলি, এৰুৱাই নিছিল হাতৰে চাৰি, সলনি হৈছিল দিনলিপি, যুগুতাইছিলোঁ অগ্ৰগতিৰ প্ৰতিলিপি। জিলিকাৰ আখাত নাম উজ্জ্বল থলে, তোৰ আৱিৰ্ভাৱত হব অন্ধকাৰৰ পৰিসমাপ্তি, নোপোৱাৰ যৱনিশা আশাৰ পৰিণীতা চিঞৰি চিঞৰি গালে। এইবোৰ হাঁচিপতীয়া কথা, তাম্বৰণীয়া ফলকৰ শিপা। এতিয়া মই কুৰিৰ দেউনা গৰকা, সফল ডেকা দুৰ্লভ ঠেকা, যাত্ৰা মোৰ একা বেকা। এতিয়া সহজলভ্য তেজ ভোক আৰু দেহা, ককাৰ দিনত চপুৰা মহাজনৰ দয়া থল গৈ চকথা। এতিয়া ভাতৰ পৰিৱৰ্তে সেইবাবে ব্যৱহাৰ কৰা হয় পানী আৰু গামোচা। মই ঘৰৰ ডাঙৰ ল'ৰা, বাকী দুজনো মোৰ কাণ সমনীয়া, চৰুৰ চাউল আৰু চাকিৰ তেল তাক বিচাৰি পিতাই ঘুনীয়া। তথাপিতো মই হাঁহোঁ, চিঞৰি চিঞৰি গাওঁ কবিতা, জীৱন ধুনীয়া। তুমি চাগৈ ভাবা মই মস্ত বলিয়া, সেইবাবে মহাপ্ৰলয়ৰ ৰাতিটো কৰোঁ জীৱনৰ বন্দনা। তুমি যে নাজানা জীৱন ধুনীয়া, এয়াই মোৰ নষ্টালজিয়া।